Namaskar, Kuprabhat, Apunisayase, News 18 Assam North East, Good Morning 18, Majayanta Matab Goswami. Good Morning 18, Atanamunite, Jonam, Eta Breaking News, Eta Big Breaking News, Jorhatot, Hena, Hibir, or Homipot, Nika, Alpha Swadhin, or Bispuran. Bispuran, or Dito Sikar, Alpha Swadhin, or Mukha, Canada, Porish Burward, Etu Pisot, Hito Bispuran, or Gotona, Kopai, Tulise, Raja. Alpha Swadhin, or Boma Bispuran, or Chloe, On Soldier, Tibratonko, Jorhat, Lishubari, State of Haroti, or Hena Bahine, 41 sub area rupe porisito military station or shohor or bhitor or probesh dwar or somipot brihospoti bare nikha pray 7 baje 20 minutot songhorito hoy bisporon khena saunir pokiber or bhitor phale thoka eta dustbin susurmoy hoy pore ei bisporonot ei bisporonor shobdo record hoisil aru kichu nilagot thoka audible cc camerat record hoisil news 18 or hatot ahi porise ei bisporonor shobdo recording ami sei shobdo recording ebar ag borhailam ঘটনাস্থলে নিছে কাখতে থকা অডিবল সিসি ক্যামেরাত এই শব্দ বন্দী হইছে রেকর্ড হইছে বিস্ফোরণৰ শব্দ স্থানীয় লোকে খেনা সাউনিৰ ভিতৰ ফালে সংঘটিত বিস্ফোৰণৰ ধোঁৱা স্থানত ধোঁৱা দেখিবলৈ পাইছিল লগতে সমীপতে থকা বাহকগৃহৰ সালত খিলৰ গুৰি সদৃশ সামগ্ৰী ছিটিকি আহি পৰা বুলিও জানিবলৈ দিছে আন এক বিস্ফোৰণে কপাইছে উজনি অসম কেউতিয়াকৈ তিনিচুকিয়া কাকপথাৰ বিভিন্ন স্থানত আলফা স্বাধীনে বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছে শিবসাগৰৰ জয়সাগৰত সংঘটিত হৈছে বিস্ফোৰণৰ ঘটনা বিগত সপ্তাহত জয়সাগৰৰ বিস্ফোৰণ 22 নৱেম্বৰত কাকপথাৰৰ দিৰাকৰ খেনা সাউনিত বিস্ফোৰণ আৰু এই ঘটনাসমূহৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা বিবৃতিত প্ৰকাশ কৰিছে যে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংক শিক্ষা দিবৰ বাবেহে এই বিস্ফোৰণৰ ঘটনা সংঘটিত কৰা হৈছে পুনৰ এবাৰ বিস্ফোৰণৰ ঘটনা এবাৰ জৰহাট জৰহাটৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিলে আলফা স্বাধীনে এয়া জৰহাট সেনা শিবিৰ য'ত নিশা আলফা স্বাধীনৰ এই বিস্ফোৰণৰ ঘটনা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই এইটোৰ পিছত সিটো বিস্ফোৰণৰ ঘটনাই কম্পাই তুলিছে ৰাজ্য আলফা স্বাধীনৰ বোমা বিস্ফোৰণক লৈ তীব্ৰ অঞ্চলজুৰি তীব্ৰ আতংক বিৰাজ কৰে জৰহাটৰ লিচুবাৰী স্থিত ভাৰতীয় সেনাবাহিনীৰ 41 sub area rupe porisito military station or sohodor bhitoror probesh dwaror somipot brihospoti bare nikha pray 7 baje 20 minutot songhorito hoy ei bisphoron khena saunir pokiberor bhitor phale thoka eta dustbin susurmoy hoy pore bisphoronot bisphoronor shobdo record hoisil kichu nilagote thoka eta audible cc camerat aru news 18 or hatot ahi porise ei bisphoronor shobdo recording ami sei shobdo recording o agborhaisu নিশা প্রায় 7 বাজে 20 মিনিটত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে এটা ডাস্টবিন সুসুময় হৈ পৰে এই শব্দ শুনাৰ লগে লগে অঞ্চলজুৰি তীব্ৰ আতংকই বিৰাজ কৰে স্থানীয় লোকে খেনা সাউনিৰ ভিতৰ ফালে সংঘটিত বিস্ফোৰণ হোৱা স্থানত ধোঁৱা প্ৰত্যক্ষ কৰিছিল লগতে সমীপতে থকা একাংশ লোকৰ বাসগৃহৰ সালত শিলৰ গুৰি সদৃশ সামগ্ৰী ছিটিকি আহি পৰা বুলিও সদৰি কৰিছে স্থানীয় লোকে আৰু বিস্ফোৰণৰ শব্দক লৈ সেনাৰ বিবৃতি মধ্যম প্ৰাবল্যৰ বিস্ফোৰণৰ শব্দ বুলি নিশ্চিত হয় সেনা এই ঘটনা সন্দৰ্ভত অব্যাহত আছে অধিক তদন্ত বাইকত অহা দুৰ্বৃত্তই এই ঘটনা সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে দুজনীয়া বাইক আৰোহীৰ সন্ধানত বৰ্তমান আৰক্ষী সেনাই চলাইছে তালাচী সেনাৰ ফালৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে এই বিস্ফোৰণৰ শব্দক লৈ সেনাৰ বিবৃতি মধ্যম প্ৰাবল্যৰ বিস্ফোৰণৰ শব্দ বুলি নিশ্চিত হৈছে সেনা বাইকত অহা দুই দুৰ্বৃত্তই এই বিস্ফোৰণৰ ঘটনা সংঘটিত কৰাৰ সন্দেহ কৰা হৈছে ঘটনা সন্দৰ্ভত অব্যাহত আছে তদন্ত লগতে দুই বাইক আৰোহীৰ সন্ধানত বৰ্তমান আৰক্ষী সেনাই চলাইছে ব্যাপক তালাচী অভিযান নিশাৰ পৰাই জৰহাটত এই মুহূৰ্তত আতংক অব্যাহত আছে আমি কেইবাটাও দৃশ্য দেখুৱাইছোঁ চি চি কেমেৰাৰ কিছু দৃশ্য সমান্তৰালকৈ সেনা চাউনিৰ ভিতৰৰ প্ৰৱেশ পথৰ সমীপৰ এই দৃশ্য য'ত প্ৰচণ্ড শব্দৰে কঁপি উঠিল মধ্যম প্ৰাবল্যৰ বিস্ফোৰণ বুলি ইতিমধ্যে সেনাই বিবৃতিত প্ৰকাশ কৰিছে আৰু বিশেষকৈ সেনাৰ শিবিৰসমূহ সেনা চাউনি চি আৰ পি এফৰ শিবিৰসমূহক টাৰ্গেট কৰি লৈছে যিসমূহ বিস্ফোৰণ ইয়াৰ পূৰ্বে সংঘটিত হৈছে কাকপথাৰ দিৰাকত যি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে সেয়াও সেনাৰ চাউনি সেনাৰ শিবিৰত বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল আনহাতে বিগত সপ্তাহত জয়সাগৰত চি আৰ পি এফৰ এটা চাউনিত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল
এই ঘটনা সংঘটিত হওয়ার পাছতে শিবসাগরের আরক্ষী অধীক্ষকগী ঘটনাস্থলীত উপস্থিত হয়ে সেয়া বিস্ফোরণ নহয় বলে সদরে করেছিল। কিন্তু তারপরে সংবাদ মাধ্যমে প্রেরণ করা বিবৃতিত আলফা স্বাধীনে এই বিস্ফোরণের দায়িত্ব স্বীকার করেছিল। কেবল দায়িত্ব স্বীকার করাই নহয়, আরক্ষী সঞ্চালক প্রধান জিপি সিংয়ের বিরুদ্ধে সরব হয়ে পড়েছে আলফা স্বাধীন। বিশেষ আলফা স্বাধীনের বিরুদ্ধে শেহতীয়াকৈ জিপি সিংয়ে কেতবোর কঠোর মন্তব্য করা পরিলক্ষিত হয়েছিল আর তারই বাবে আলফা স্বাধীনে আরক্ষী সঞ্চালক প্রধান জিপি সিংক শিক্ষা দিবর বাবেহে এই বিস্ফোরণের ঘটনা সংঘটিত করা বলেও বিবৃতিট স্পষ্টক উল্লেখ করেছে। আনহাতে এই সমগ্র ঘটনাসমূহৰ প্রতিক্রিয়াও প্রকাশ করেছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। পরেশ বৰুৱা যেতিয়ালৈ আলোচনার মজিয়ালৈ নাহিব এনেকুৱা ধরনের ঘটনা ঘটিয়েই থাকিব, আলফালৈ যোৱা অহা চলিয়েই থাকিব, এগৰাকী সাংবাদিকৰ শেহতীয়াকৈ আলফা স্বাধীনত যোগদান, সেই সন্দৰ্ভতো মুখ্যমন্ত্রীগৰাকীয়ে প্রতিক্রিয়া প্রকাশ করেছিল। পরেশ বৰুৱা নহা পর্যন্ত এনেকুৱা ধরনের ঘটনা রাজ্যত ঘটিয়েই থাকিব। শব্দ ইমান ডাঙর শব্দ মানে গোটে ঘর কপি গেল আমার, আমি তারপরে ওলাই চালুই কোনো দেখিল ডাঙর শব্দ মানে বহুত ডাঙর শব্দ। দেখিলো গেটর মানে বেক সাইডত মানে যেহেতু ব্লকটো আছে যেহেতু থাকার এই বেক সাইডত মানে শব্দ এটা পালো, দেখিলো ধোঁয়া ওলাই গেল কি মানে এনেকা শব্দ আমি মানে ইমান দিন ধোঁয়া দেখা পাইছে নি কোনোবাই? ধোঁয়া দেখিছো, ধোঁয়া অল্প দেখি ওলাইছে। আমি তো ধরো বাউন্ডারির কারণে আমি যাব নো তো ধোঁয়াটা এইফালে ওলাইছে, নারিকল দুপা আছে তার বেক সাইড সাতটা সাড়ে সাতটার মাজতে হবো, 15-20 তেনে হব। একচুয়ালি আমি টাইমটা ইমান পটকে চা নাই, তো একটা হুলস্থুল পরিবেশ একটা হয়ে গেল, মানুষ যে সবে ওলাই আহিলে দুর্গানোর পর কি হল কি হল বলে আমি পটকে মানে এনেকা যে শব্দ মানে কেউ শুনা নাই, মানে অল্প বিল্ডিং বা দোকান বিলাক অল্প কপনি নিচিনা উঠেছে, এটা আমি দৌড় মারি বাহির সব ওলাই আলো কি হল কি হল। আৰু এই বিস্ফোৰণ সংঘটিত হোৱা স্থানৰ দুই দিশে প্ৰায় 1-2 কিলোমিটাৰৰ ব্যৱধানত দুঠাইত আৰক্ষীয়ে চলাই আছে তালাচী। যোৰহাট আৰক্ষীৰ শীৰ্ষ বিষয়া যোৰহাট জিলা আয়ুক্তৰ ঘটনাৰ পিছতে সেনা চাউনীলৈ গৈ দীৰ্ঘ সময় ধৰি সমগ্ৰ ঘটনা পৰ্যবেক্ষণ কৰে। কিন্তু এই বিস্ফোৰণ সন্দৰ্ভত আৰক্ষী বা প্ৰশাসনৰ তৰফৰ পৰা কোনো কথা অৱগত কৰা হোৱা নাই। পৰৱৰ্তী সময়ত সেনা চাউনীৰ ভিতৰৰ কিছু ঠাই ৰছীৰে বেৰি দিয়া দেখিবলৈ পোৱা হ'ল। যোৰহাটৰ বিস্ফোৰণৰ পিছতে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰা ঘটনাইও তাৎপৰ্য বহন কৰিছে। বিস্ফোৰণ সংঘটিত হোৱা স্থানত সেনা চাউনীটোৰ চৌহদৰ পকী বেৰাখনৰ উচ্চতা বহু কম আছিল। বিস্ফোৰণটো কিহৰ দ্বাৰা সংঘটিত হৈছিল সেয়া বোমা বিশেষজ্ঞই পৰীক্ষা কৰাৰ পিছতহে নিশ্চিত হ'ব। এই ঘটনাই যোৰহাটত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ঠিক একুৰেট মানে 7:20 হৈছিলে সময়টো, 7:20 একদম বিকট শব্দ, আমি সকলোৱে লৰা ঢপৰাকৈ আহি ইয়াত দেখিলোঁ যে সেই যে আপোনাৰ নাৰিকল গছৰ আপুনি যিটো দেখুৱাইছিলে ভিজুৱেলটো, সেইডোখৰ চাগৰ পৰা মানে ঘটনাটো সংঘটিত হোৱা যেন আমি অনুমান কৰিছিলোঁ। তাৰ লগে লগে ইয়াৰ ওচৰ পাজৰ যিমান দোকান পোহাৰ আছিলে ব্যৱসায়ীসকল মানে ভয়তে আতংকিত হৈ দোকান পোহাৰ বন্ধ কৰি ঘৰাঘৰি গুচি গ'লগে। সেইজোপা তাৰপৰাই মানে আমি থোৱা কুঁৱলী নিচিনা আমি দেখিবলৈ পাইছিলোঁ। লগতে আমাৰ যিবিলাক ওচৰ পাজৰ যি ঘৰৰ যিবিলাক টিনপাত আছে টিনপাতবিলাক শিলৰ পাথৰৰ গুৰি নিচিনা খিচখিচাই পৰা শব্দ অনুমান কৰিছিলোঁ। আমি পাথৰৰ গুৰি নিচিনা যেনেকুৱা খিচখিচা শব্দবোৰ আমি অনুমান কৰিছিলোঁ। আৰু তাৰপিছতে আমি যে সকলো লোক আহি ইয়াত যেতিয়া আতংকিত হৈ ইয়াত ওচৰ চাপিছিলোঁ, তাৰ পৰা ধোঁৱা আৰু কুঁৱলী নিচিনা আমি লক্ষ্য কৰিছিলোঁ। এইটো মানে ধোঁৱা সদৃশ দেখিবলৈ পাইছিলোঁ, ভাইব্ৰেশ্যন হৈছিলে, শব্দটো যোৱাৰ লগে লগে ভাইব্ৰেশ্যন হৈছিলে ঠাইডোখৰ। ওচৰ চুবুৰীয়া সকলো লোকে ভয়তে আতংকিত হৈ যিমানখিনি দোকান পোহাৰ আছিলে সকলোৱে বন্ধ কৰি ঘৰাঘৰি গুচি গ'লগে। ঠিক 7:30 বজাত খুব ডাঙৰ বিকট শব্দ এটা হ'ল, তাৰ গোটেই জেগাটো আমাৰ অঞ্চলটো মানে কঁপি যোৱা নিচিনা হ'ল। আকাশৰ পৰা একেবাৰে কিবা শিলগুটি বালি কিবা কিবি গুৰি আহি পেলাই তলত পৰিছে এই মানুহৰ গাত। ফ্ৰণ্টত থকা যিকেইখন দোকান তেওঁলোকে ভয় খাই লগে লগে দোকান বন্ধ কৰিছে। এই ৱালখনৰ ভিতৰফালে তেনেকুৱা শব্দ এটা হ'ল, হয়তো তেওঁলোকৰ নিজৰ মিলিটেৰী তেওঁলোকৰ এইটো ষ্টেচন হ'ল, এতিয়া ষ্টেচনৰ ভিতৰত কিবা বিজুতি হৈ পেলাই হয়তো তেওঁলোকৰ নিজৰ বমো ফুটিব পাৰে, আৰু নহয়তো বা কোনোবাই বাইকে চাইকে আহি ভিতৰফালে দলিয়াও দিব পাৰে। যোৰহাটৰ সাংবাদিক গৌতম বৰুৱাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। গৌতম,
শিবসাগৰ তিনিচুকীয়াৰ পিছত যোৰহাট, এবাৰ যোৰহাটত টার্গেট কৰি লোৱা হৈছে। আলফা স্বাধীনে দায়িত্ব স্বীকাৰ কৰিছে, সমগ্র বিষয়তে যথেষ্ট তাৎপর্য বহন কৰিছে গৌতম। সেনা ছাউনীৰ ভিতৰত কেনেদৰে বিস্ফোৰণৰ ঘটনা সংঘটিত হবলৈ পালে তাকে লৈ প্ৰশ্ন উত্থাপন কৰিছে সকলোৱে। নিশ্চয়কৈ জয়ন্ত সাহেব, মই বৰ্তমান যত উপস্থিত আছো যোৰহাটৰ যি মিলিটেৰী ষ্টেচন যোৰহাট 41 চাব এৰিয়া সেনাবাহিনীৰ, আৰু তাৰ প্ৰথমতে মই দেখুৱাই লৈছোঁ যে যোৰহাটৰ এই যিটো পথ, যিটো নোৱালী পথ যোৰহাট নগৰৰ পৰা তিতাবৰ সংযোগী, এই পথটো আমি দেখুৱাইছোঁ। আৰু এই পথটোৰ সন্মুখতে আছে এই সেনা ছাউনীটো, আৰু ইয়াৰ দুখন গেট আছে, এখন নোৱালী দিশে আছে আৰু এখন আছে যোৰহাটৰ জেল ৰোড দিশে এখন গেট আছে, যিখন ৰাইনো গেট বুলি জনাজাত। আৰু ইয়াতে কালি এক ঘটনা সংঘটিত হৈছিলে, আৰু আমি দেখুৱাইছোঁ যে এই গেটখনৰ সমীপত যিটো পহৰাদাৰৰ যিটো পোষ্ট আছে তাৰ কাষত যি দ্বিতীয়জোপা নাৰিকল গছ আছিলে তাৰ সমীপতে এই ঘটনা সংঘটিত হৈছে বুলি আমাক জানিবলৈ দিছিলে স্থানীয় লোকে। আৰু আমি দেখুৱাইছোঁ যে সেনা ছাউনীটোৰ ভিতৰৰ কিছু দৃশ্য, কালিও আমি সেয়া দেখুৱাইছিলোঁ যে কেনেধৰণে এই সেনা ছাউনীটোৰ ভিতৰত সেই বিস্ফোৰণ সংঘটিত হ'বলৈ পাইছিল। আৰু জয়ন্ত মানে লক্ষ্য কৰক যে এটা অতি স্পৰ্শকাতৰ সেনা ছাউনী হয়, আৰু তাৰ যি চৌপাশৰ যিখন বেৰা, সেই বেৰাখন কিমান চাপৰ বা কি ধৰণৰ ইয়াত নিৰাপত্তা যেনেধৰণে থাকিব লাগিছিলে, সেই যে নিৰাপত্তা যে খুটি খুঁট আছিলে সেয়া এই বেৰাখনেই ইতিমধ্যে সেয়া প্ৰমাণ কৰিছে, আমি দেখুৱাইছোঁ। আৰু হয়তো সেইবাবেই এই বিস্ফোৰণটো সংঘটিত হ'বলৈ পালে। আৰু কেৱল এয়াই নহয়, আৰু আমি যিহেতু নোৱালীৰ যি স্থানত এই মিলিটাৰী ষ্টেচনটো আছে তাৰ দুয়ো দিশে, অৰ্থাৎ বঙাল পুখুৰী দিশেও আৰক্ষীৰ নাকা চেকিং চলি আছিলে, ঠিক সেইদৰে লিচুবাৰী যি আৰক্ষী চকী আছিলে সেই লিচুবাৰী আৰক্ষী চকীৰ সমীপতো নাকা চেকিং চলি আছিলে। আৰু এই পথেৰে এই কুটাঘাত সংঘটিত কৰি যদিহে ইতিমধ্যে চৰকাৰীভাৱে সেইখনে স্পষ্ট কৰা হোৱা নাই যে কেনেধৰণে বিস্ফোৰণ সংঘটিত হৈছে, সেনা বাহিনীৰ যি বোমা বিশেষজ্ঞ দল আছে তেওঁলোকে পৰীক্ষা কৰাৰ পিছত সেয়া স্পষ্ট হ'ব যে কেনেধৰণে এই বিস্ফোৰণ সংঘটিত হৈছে বা কি বিস্ফোৰক ব্যৱহাৰ কৰা হৈছে বা বিস্ফোৰণৰ উৎসটো কি। কিন্তু মূল কথাটো হৈছে যে প্ৰাৰম্ভিকভাৱে যিখিনি তথ্য লাভ কৰা হৈছে তাৰ আধাৰত আমি ক'ব পাৰোঁ যে যি বিস্ফোৰণ হৈছিলে কোনো লোকে হয়তো কুটাঘাতী কাৰ্যকলাপে সংঘটিত কৰা বুলি প্ৰাথমিকভাৱে ইতিমধ্যে ধাৰণা কৰা হৈছে। আৰু নিৰ্বিঘ্নে এনেধৰণে ইমানখিনি নাকা চেকিং থকাৰ পিছতো এনেধৰণৰ কুটাঘাত সংঘটিত কৰি কেনেধৰণে পলাই যাবলৈ পালে তাক লৈ বৰ্তমান যোৰহাটবাসী ৰাইজ অতিকৈ সচকিত হৈ পৰিছে। মই পুনৰ দেখুৱাইছোঁ যে পৰিৱেশ যে জয়ন্ত আপুনি লক্ষ্য কৰক, যিখন বেৰ এটা সেনা ছাউনীৰ যি চৌহদৰ পকী বেৰা, সেই পকী বেৰাৰ যি উচ্চতা আপুনি লক্ষ্য কৰক পথৰ কাষত থকা এই বেৰাখন, আৰু হয়তো তাৰ বাবে এনেধৰণে কুটাঘাতী কাৰ্যকলাপ সংঘটিত কৰিবৰ বাবে সক্ষম হোৱা বুলি ধাৰণা কৰা হৈছে। আৰু যোৰহাটৰ বাসী ৰাইজ অতিকৈ সচকিত হৈ পৰিছে, সন্তুষ্ট হৈ পৰিছে এই বিস্ফোৰণক কেন্দ্ৰ কৰি। আৰু বৰ্তমানলৈকে যোৰহাটৰ আৰক্ষী তথা প্ৰশাসনে এই ক্ষেত্ৰত একো কোনো কথা স্পষ্ট কৰা নাই এই পৰ্যন্ত। আৰু আৰু কালি তিয়কতো অনুৰূপ ধৰণৰ এক ঘটনা, অৰ্থাৎ কুণ্ডলে গুলীচালনা কৰা এক ঘটনা সংঘটিত হোৱাৰ তথ্য আহি পৰিছিলে। আৰু জয়ন্ত আমি যি লাভ কৰিছোঁ যে বিস্ফোৰণটোৰ প্ৰাবল্য প্ৰায় 7:19:58 এই বিস্ফোৰণ সংঘটিত হৈছিলে, আৰু সমীপতে থকা যি অডিঅ'বল CCTV কেমেৰা আছিলে তাত বাণীবদ্ধ হৈছিলে সেই বিস্ফোৰণৰ শব্দ। আৰু আপুনি যদি শুনা পায় তেনেহ'লে সেই কথা জানিব পাৰিব যে বিস্ফোৰণটোৰ প্ৰাবল্য কিমান আছিলে, অৰ্থাৎ সমগ্ৰ অঞ্চলটো কঁপাই তুলিছিল বুলি ইয়াৰ স্থানীয় লোকসকলে আমাক জানিবলৈ দিছে। আৰু যি ইয়াতে স্থানীয় যি লোক আছে, যিহেতু মই দেখুৱাইছোঁ যে সন্মুখত মিলিটাৰী ষ্টেচনৰ সন্মুখত যেনেধৰণে ব্যৱসায় প্ৰতিষ্ঠানসমূহ আছিলে, আৰু এই ব্যৱসায় প্ৰতিষ্ঠানসমূহ সেই সময়তো খোলা আছিলে, আৰু তেওঁলোক প্ৰত্যক্ষদৰ্শী আছিলে যে কেনেধৰণে এই ঘটনা সংঘটিত হৈছিলে। নিশ্চয় দাদা, কালি আছিল নেকি আপুনি যেতিয়া, অলপ ক'ব নেকি কি হৈছিলে? একেবাৰে মানে ধামাকা দিলে বহুত জোৰকে, বহুত মানে সব মানুহ ভয় খাই গ'ল। ধামাকাটো কোনখনৰ পৰা হৈছিলে? ধামাকা মানে এফালৰ পৰা হৈছিলে। নিশ্চয় গৌতম, এনেকুৱা এটা তীব্ৰ শব্দ, বিকট শব্দৰে বিস্ফোৰণ সংঘটিত হ'লে স্বাভাৱিকতে সকলো আতংকিত হৈ আছে, এতিয়াও আতংক মাৰ যোৱা নাই। কিন্তু গৌতম, ধাৰাবাহিক ৰূপত যিসমূহ শেহতীয়াকৈ বিস্ফোৰণ ঘটনা সংঘটিত হৈছে, সেয়া লাগিলে ডিৰাকতে হওক, শিৱসাগৰতে হওক, জয়সাগৰতে হওক বা যোৰহাটতে হওক, আটাইকেইটা ঘটনা কিন্তু একেই ঘটনা যি দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে, যি সময়ত আলফা স্বাধীনৰ বিৰুদ্ধে বিশেষ এটা সামৰিক অভিযানো চলোৱা হোৱা নাই। আনহাতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এতিয়া শান্তি আহিছে অসমলৈ, তাৰ মাজতো এনেকুৱা ধৰণৰ বিস্ফোৰণ হয়। হয় নিশ্চয়কৈ জয়ন্ত, লক্ষ্য কৰক যে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াই কেইদিনমান পূৰ্বে যি এটা
তেখেতে সমালোচনা কৰিছিল অসম আৰক্ষী সঞ্চালক প্ৰধান গৰাকী আৰু তাৰ পাছতে অসম আৰক্ষী সঞ্চালক প্ৰধান গৰাকীও তাৰ প্ৰত্যুত্তৰ দিছিল আৰু সেই সময়তে আমি দেখিবলৈ পাইছিলোঁ উজনি অসমত কিছুমান এনেধৰণৰ কুটাঘাতী ঘটনা সংঘটিত হোৱাৰ তথ্য পোহৰলৈ আহিছিল যাৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিছিলে কিন্তু সময়খিনি আপুনি লক্ষ্য কৰক জয়ন্ত যে লোকসভা নিৰ্বাচনৰ মাজত মাত্ৰ আঢ়ৈ তিনিমাহ সময় বাকী আছে আৰু উজনি অসমটো এটা অন্যতম আলফাৰ শক্তি জাহিৰ কৰা হৈছে আৰু এই বিষয়সমূহে যথেষ্ট তাৎপৰ্য বহন কৰিছে গৌতমে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিম আন এটা ব্ৰেকিং নিউজ আমাৰ হাতলৈ আহিছে আন এটা ব্ৰেকিং নিউজ ডিগবৈৰ খবৰ আমি ডিগবৈৰ খবৰ জনাম এই মুহূৰ্তত ডিগবৈত নিশা দুৰ্বৃত্তলৈ লক্ষ্য কৰি গুলীচালনা কৰিছে আৰক্ষীয়ে এখন গৰুভৰ্তি বাহন ৰখাই আৰোহীক আক্ৰমণ কৰা দুৰ্বৃত্তৰ দলটোৱে পলায়নৰ চেষ্টা চলাইছিল বৰডুমচাৰ পৰা ডিগবৈ অভিমুখী এখন গৰুভৰ্তি বাহন ৰখাই চোকা অস্ত্ৰেৰে আক্ৰমণ কৰে বাহনখনত থকা চালক আৰু হেণ্ডিমেনক আৰু সেই সময়ত গাঁওৰক্ষী বাহিনী উপস্থিত আছিল যদিও দুৰ্বৃত্তৰ দলটোৱে গৰুভৰ্তি বাহনখনৰ চালক হেণ্ডিমেনক আক্ৰমণ কৰি প্ৰায় লক্ষাধিক টকা লুটি নিয়ে কিছু সময়ৰ পিছতেই গাঁওৰক্ষী বাহিনীয়ে দিয়া খবৰৰ ভিত্তিত ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় পৰৱৰ্তী সময়ত দুৰ্বৃত্তৰ দলটো পুনৰ সেই দিশে অহাত আৰক্ষী ৰবলৈ নিৰ্দেশ দিয়াত পলায়নৰ চেষ্টা চলায় আৰক্ষীয়ে দুৰ্বৃত্তৰ দলটোলৈ লক্ষ্য কৰি দুই ৰাউণ্ড গুলীচালনা কৰে আৰু এই ঘটনাত দুই দুৰ্বৃত্ত পলায়ন কৰে যদিও এজনক আৰক্ষীয়ে ৰফিকুল আলী নামৰ এটা দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় ইফালে বাহনখন ডিব্ৰুগড়ৰ কোনো চোৰাং গৰুৰ ব্যৱসায়ৰ লগত জড়িত থকা বুলি সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে আমি কিছু দৃশ্য দেখুৱাইছোঁ আপোনাক ইয়াৰ ডিগবৈ নিশা দুৰ্বৃত্তই লক্ষ্য কৰি গুলীচালনা কৰে দুৰ্বৃত্তলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰে এখন গৰুভৰ্তি বাহন ৰখাই আৰোহীক আক্ৰমণ কৰা দুৰ্বৃত্তৰ দলটোৱে পলায়নৰ চেষ্টা চলাইছিল বৰডুমচাৰ পৰা ডিগবৈ অভিমুখী এখন গৰুভৰ্তি বাহন ৰখাই চোকা অস্ত্ৰেৰে আক্ৰমণ কৰে বাহনখনত থকা চালক আৰু হেণ্ডিমেনক আৰু সেই সময়তে গাঁওৰক্ষী বাহিনী উপস্থিত আছিল যদিও দুৰ্বৃত্তৰ দলটোৱে গৰুভৰ্তি বাহনখনৰ চালক হেণ্ডিমেনক আক্ৰমণ কৰি প্ৰায় লক্ষাধিক টকা লুটি লৈ যায় আৰু কিছু সময়ৰ পিছতে গাঁওৰক্ষী বাহিনীয়ে দিয়া খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী পৰৱৰ্তী সময়ত দুৰ্বৃত্তৰ দলটো পুনৰ সেই দিশে অহাত আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিয়াত পলায়নৰ চেষ্টা চলায় আৰু তেনেতে দুৰ্বৃত্তৰ দলটোলৈ লক্ষ্য কৰি আৰক্ষীয়ে দুই ৰাউণ্ড গুলীচালনা কৰে এই ঘটনাত দুই দুৰ্বৃত্তই পলায়ন কৰে যদিও এজনক আৰক্ষীয়ে কৰায়ত্ত কৰে ৰফিকুল আলী নামৰ এটা দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰা হৈছে ইফালে বাহনখন ডিব্ৰুগড়ৰ কোনো চোৰাং গৰু ব্যৱসায়ৰ লগত জড়িত থকা বুলিও সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে আন এক গুলীচালনাৰ খবৰ জনাওঁ টিয়কত নিশা দুৰ্বৃত্তৰ গুলীচালনাৰ ঘটনা টিয়কৰ কাকজানৰ বাম কুকুৰা চোৱাত বাইকত অহা দুই দুৰ্বৃত্তই শূন্যলৈ গুলীচালনা কৰে এই ঘটনাৰ পিছতে পলায়ন কৰে বাইকত অহা দুই দুৰ্বৃত্তই স্থানীয় ৰাইজে দুৰ্বৃত্তক প্ৰত্যক্ষ কৰে যদিও নিমিষতে পলায়ন কৰিবলৈ সক্ষম হয় উল্লেখযোগ্য যে যোৰহাটৰ সেনা চাউনীত বিস্ফোৰণৰ ঘটনাৰ কিছু সময়ৰ পিছতেই টিয়কত সংঘটিত হয় শূন্যলৈ গুলীচালনাৰ ঘটনা আনহাতে গুলীচালনা কৰা স্থানত দুদিন পূৰ্বে ড্ৰাগছ সংক্ৰান্তীয় এক ঘটনাও সংঘটিত হৈছে দুটাকৈ গুলীচালনাৰ ঘটনা এফালে যোৰহাটৰ বোমা বিস্ফোৰণ যোৰহাটৰ বোমা বিস্ফোৰণ সন্দৰ্ভত সবিশেষ আমাক জনালে আমাৰ সাংবাদিক গৌতম বৰাই আনহাতে আমি জনাই আছোঁ ডিগবৈত গুলীচালনাৰ ঘটনা আৰু লগতে টিয়কত দুৰ্বৃত্তৰ গুলীচালনাৰ ঘটনা আমি ডিগবৈ খবৰ সবিশেষ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ সৈতে ৰীণা গৰু চুৰিৰ ঘটনাৰ লগত জড়িত এটা ঘটনা আৰু তাতেই দুৰ্বৃত্তৰ গুলীচালনা তথা আক্ৰমণৰ ঘটনা সংঘটিত হ'ল যি দুৰ্বৃত্তক লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰিছে ডিগবৈ অঞ্চলত এক গুলীচালনা ঘটনা সংঘটিত হৈ গৈছে ইতিমধ্যে সমগ্ৰ দৃশ্য দেখুওৱা হৈছে নিউজ এইটিনৰ পৰ্দাত আৰু মই এতিয়া উপস্থিত আছো ডিগবৈ আৰক্ষী থানাৰ এই চৌহদত প্ৰথমতে মই সেই বাহনখনৰ দেখাবলৈ লৈছো এইখনে যি বাহন AS23R927 এই বাহনখনতে গুলীচালনা কৰিছে ডিগবৈ আৰক্ষীয়ে আৰু সমগ্ৰ ঘটনাৰ বিৱৰণী অনুসৰি যিহেতু বৰ্তমান দেখা গৈছে ডিগবৈত ধাৰাবাহিকভাৱে যি গৰু এই গৰু বলেৰ' পিকআপ বাহনসমূহত লৈ যোৱা হৈছিল ঠিক তেনেদৰে যোৱাকালি নিশাও বৰডুমচাৰ পৰা শিৱসাগৰলৈ বুলি এখন বলেৰ' পিকআপ বাহনত এনেদৰে প্ৰায় 11টা ডিগবৈ যি গাঁওৰক্ষী বাহিনীৰ যি কৰ্মৰত মহিলাসকল থাকে নিশাৰ ভাগত তেওঁলোকক খবৰ দিছিল যে এখন বাহন
বৰডুমচা দিখৰ পৰা যেতিয়া গৈ আছে আৰু সেই বাহনখন যেতিয়া সুৰাংগৰ লৈ যোৱা হৈছে এই বাহনখন ধৰিব লাগে। ঠিক তেনে সময়তে ডিগবৈ গাঁওৰক্ষী বাহিনীৰ মহিলাসকলে বৰডুমচাৰ পৰা আহি থকাৰ অৱস্থাত ডিগবৈ পাণবাৰী ৰিজাৰ্ভৰ সন্মুখত এই বাহনখন যেহেতু ধৰে আৰু তালাচী চলাই থকাৰ সময়তে এখন বাহনত যিখন বাহন মই এতিয়া বৰ্তমান প্ৰত্যক্ষ কৰাইছো নিউজ এটিনৰ পৰা, এই বাহনখনত অহা প্ৰায় চাৰিজন দুৰ্বৃত্তই হঠাৎ আহি এই বলেৰ' পিকআপ বাহনখনৰ চালক আৰু হেণ্ডিমেনক মাৰধৰ কৰে আৰু বাহনখনৰ চাৰিওটা চকা কাটি পাম উলিয়াই তেওঁলোকে সেই বাহনৰ যি চালক আৰু হেণ্ডিমেন তেওঁলোকক আক্ৰমণ কৰে আৰু লগত থকা নথি পত্ৰৰ লগতে প্ৰায় 1,00,000 টকা তেওঁলোকৰ পৰা কাঢ়ি লৈ যায় বুলি ইতিমধ্যে সেই বলেৰ' পিকআপ বাহনখনৰ যিসকল চালক আৰু হেণ্ডিমেনে জানিবলৈ দিছে। কিন্তু তাৰ পিছত দেখা গৈছে সেই বাহনখনে আক্ৰমণ কৰি সেই উক্ত স্থানৰ পৰা পলাই যাবলৈ সক্ষম হয়। কিন্তু উক্ত স্থানত যিহেতু ডিগবৈ আৰক্ষী উপস্থিত হয় আৰু উপস্থিত তন্নতন্নকৈ তদন্ত কৰিবৰ সময়তে দেখা গৈছে সেই বাহনখন পুনৰ সেই স্থানত আহি পিনি ৰখিবলৈ লওঁতে সেই গাঁওৰক্ষী বাহিনীৰ মহিলাসকলে ডিগবৈ আৰক্ষীক খবৰ দিয়ে যে এইখনে যি বাহন আছিল যিখন বাহনে বৰ্তমান এই মাত্ৰ আক্ৰমণ কৰি গৈছে, ঠিক তেনে সময়তে ডিগবৈ আৰক্ষীয়ে বাহনখন ধৰিবলৈ লওঁতে বাহনখন পলায়ন কৰে আৰু পলাই যাওঁতে দেখা গৈছে যে বাহনখনৰ ভিতৰত থকা যিকেইজন ব্যক্তি আছিল তেওঁলোকে কেটেপাৰ দৰে বস্তু লয়, ভিতৰৰ পৰা মাৰ্বল আৰু পাথৰ লৈ ডিগবৈ আৰক্ষী যিটো আক্ৰমণ কৰিছে আৰু লগতে ডিগবৈ আৰক্ষীৰ বাহনখনক তেওঁলোকে খুন্দা মাৰি পলাই যাবলৈ সক্ষম হৈছিল। ঠিক তেনে সময়তে ডিগবৈ আৰক্ষীয়ে 2 ৰাউণ্ড যিহেতু সেই বাহনখনলৈ লক্ষ্য কৰি গুলী চালনা কৰে আৰু গুলী চলোৱাৰ পিছত বাহনখন সেই স্থানতে ৰৈ যায়। কিন্তু বাহনৰ ভিতৰত থকা 2জন যুৱক আন্ধাৰ সুযোগ লৈ পলাই যাবলৈ সক্ষম হৈছে। কিন্তু এজন যি যুৱক চালক ৰূপে আছিল যিটো ৰকিবুল আলী বুলি আমি জানিব পাৰিছোঁ, সেই ৰফিকুল আলীক ডিগবৈ আৰক্ষীয়ে আটক কৰি নিশাৰ ভাগতে ডিগবৈ আৰক্ষী থানালৈ লৈ আহিছে। কিন্তু প্ৰশ্ন হৈছে জয়ন্ত, যিহেতু নিশাৰ ভাগত গৰু এনেদৰে লৈ যোৱা হৈছে আৰু অসমৰ বাহিৰলৈ যিহেতু গৰু নিয়া নিষেধ, কিন্তু অসমৰ ভিতৰত যিহেতু গৰু নিব পাৰে আৰু সেই যি অনুজ্ঞাপত্ৰ লৈ ধাৰাবাহিকভাৱে ডিগবৈত গৰু লৈ যোৱা হৈছে, কিন্তু বলেৰ' যিখন পিক আপ বাহন সেইখনত 11টা গৰু যিহেতু লৈ যোৱা হৈছিল তেওঁলোকৰ যিটো নথি পত্ৰ বৰ্তমান ঠিকেই আছে বুলি যিটো আৰক্ষী প্ৰশাসনে জানিবলৈ দিছে। কিন্তু এই যি বাহনখনে আহি হঠাৎ আক্ৰমণ কৰিছে এই বাহনখনৰ লগত এই বলেৰ' পিক আপ বাহনখনৰ সম্পৰ্ক কি, ইয়াক লৈ এটা ডাঙৰ প্ৰশ্ন গুৰুত্বপূৰ্ণ বিষয় ৰহস্যৰ মাজত সোমাই পৰিছে। ক'ৰ পৰা আহিল এই দুৰ্বৃত্তৰ দলটো এই বাহনখনত, তাৰ সন্ধানত বৰ্তমান অনুসন্ধান চলাই আছে, তদন্ত চলাই আছে। আৰু কে ৰীণা সংযুক্ত হৈ থাকক, আমি টিয়কলৈ যাম। দিগন্ত হাজৰিকা আমাৰ সৈতে সংযুক্ত হৈ আছে। দিগন্ত, যোৰহাটৰ বিস্ফোৰণৰ কিছু সময়ৰ পাছতেই টিয়কত শূন্যলৈ গুলীচালনাত দুৰ্বৃত্তৰ কি তাৎপৰ্য বহন কৰিছে বিষয়টোৱে, দুৰ্বৃত্তৰ কিবা সন্ধান লাভ কৰা হৈছে, কাৰণ প্ৰত্যক্ষদৰ্শীয়ে স্বচক্ষে প্ৰত্যক্ষ কৰিছিল সেই সমগ্ৰ কাণ্ড? নিশ্চয়কৈ চাওক জয়ন্ত, অত্যন্ত এটা স্পৰ্শকাতৰ বিষয় যিহেতু কালি সন্ধিয়া ইতিমধ্যে 6:30 বজাত টিয়কৰ লাহদৈগড় আৰক্ষী চকীৰ অন্তৰ্গত কাকজান বাম কুকুৰা চোৱা গাঁৱত এই ঘটনাটো সংঘটিত হৈছে। এই কথাটো ইতিমধ্যে আপুনি অৱগত কৰিছে। আৰু যিহেতু এই স্থানত যেতিয়া ঘটনা সংঘটিত হৈছিল আৰু 2 দুৰ্বৃত্ত আচলতে অজ্ঞাত লোক, তেওঁলোকে মটৰচাইকেলেৰে আহি এই স্থানতেই তেওঁলোকে, মই যিটো স্থানত আচলতে এই মুহূৰ্তত উপস্থিত আছোঁ সেই স্থানতেই তেওঁলোকে শূন্যলৈ গুলী চলাই গুলী ফুটাই তেওঁলোকে এই স্থানৰ পৰা পলায়ন কৰে। আৰু তাৰপিছতে কিন্তু এই অঞ্চলৰ যিসকল বাসিন্দা তেওঁলোকে আচলতে আতংকিত হৈ পৰে। মই কিছু পৰিৱেশ দেখুৱাম জয়ন্ত, যিহেতু এই মুহূৰ্ততে আৰক্ষী প্ৰশাসনৰ লোকে কালিৰে পৰা গোটেই ঘটনাটোৰ তদন্ত চলাই আছে আৰু যিসমূহ খালী কাৰ্টিজ যে 3 জাইকৈ গুলী ইতিমধ্যে ইয়াতে ফুটাইছিলে আৰু তাৰপিছতে খালী কাৰ্টিজ বিচাৰি তেওঁলোকে মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰি তেওঁলোকে চেষ্টা চলাইছে যদিও এই মুহূৰ্তলৈকে ঘটনাৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই। আৰু এটা কথা আমি এইখিনিতে জয়ন্ত অৱগত কৰিব লাগিব যে 2 দিন পূৰ্বে আপুনি এই কথাটো কৈছে, 2 দিন পূৰ্বে এই স্থানতে কিন্তু এক ড্ৰাগছ সংক্ৰান্তীয় ঘটনা সংঘটিত হৈছিলে। সন্দেহজনকভাৱে স্থানীয় লোকে কিন্তু 2জন যুৱকক ইয়াতে আটক কৰি পেলাই আৰক্ষীক চমজাই দিছিলে এই ঘটনাটো সংঘটিত হৈছিলে। আৰু এতিয়া স্থানীয় ৰাইজে সন্দেহ কৰিছে যে তেওঁলোকৰে আচলতে কোনো লোকে ইয়াতে এই ঘটনা সংঘটিত কৰিছে নেকি, যে এনেধৰণে ব্লেংক ফায়াৰ কৰি আচলতে ৰাইজক আতংকিত কৰিছে নেকি, এনে প্ৰশ্ন উত্থাপন হৈছে। স্থানীয় লোক আছে, স্থানীয় ৰাইজে মুঠৰ ওপৰত এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত আতংক অব্যাহত আছে। ড্ৰাগছই হওক বা আন কোনো কাৰণতে হওক মুঠৰ ওপৰত এনেদৰে এতিয়া অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ। যোৰহাটত বিস্ফোৰণ, টিয়কত গুলীচালনা, ডিগবৈত গুলীচালনাৰ ঘটনা সংঘটিত হ'ল, যি ঘটনাক কেন্দ্ৰ কৰি এই অঞ্চলসমূহত তীব্ৰ চাঞ্চল্য অব্যাহত আছে। ধন্যবাদ দিগন্ত, আপোনাকো ধন্যবাদ জনাইছোঁ। ৰীণা, আপোনাকো ধন্যবাদ জনাইছোঁ।
আমি ডিগবৈ খবৰ জনাইছিলোঁ। ডিগবৈত এখন গৰু সৰবৰাহকাৰী বাহনৰ ওপৰত আক্ৰমণ চলাইছিল, য'ত প্ৰায় 1.5 লাখ টকা লুটি লৈ গৈছিল চালক আৰু হেণ্ডিমেনক আক্ৰমণ কৰি। এই ঘটনাৰ পাছতে দুৰ্বৃত্তলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলীচালনা কৰে, কিন্তু দুৰ্বৃত্তই পলাই সাৰিবলৈ সক্ষম হয়। এই ঘটনাৰ কিছু ভাষ্য আছে, আমি আগবঢ়াম। মই এখন বলেৰ' পিকআপ লৈ গৰু নিবলৈ আপোনাৰ বৰডুমচা বজাৰৰ পৰা আহিছিলোঁ। বজাৰৰ পৰা গৰু লোড দিলোঁ। মোৰ ঘৰ যোৰহাটত, শিৱসাগৰ অমৰজ্যোতি কলিতাৰ মানে গৰু। তেওঁ বজাৰত কিনিছিলে, তেওঁ গৰুখিনি লৈ মই আহি আছিলোঁ। গৰু টোটেল 11টা আছিলে। মই ৰাজমাই বজাৰলৈ, সম্পূৰ্ণ নথি পত্ৰ আছে মোৰ, বজাৰৰ ৰচিদ, গাঁওবুঢ়া কাগজ গোটেইখিনি আছে। তাৰপিছত মই আপোনাৰ পেঙেৰি পাৰ হৈ আপোনাৰ ডিগবৈ সোমাইছোঁ। তেনেকুৱাতে এটা দুৰ্বৃত্ত দল আহি তেওঁলোকৰ লগত মানে ভি ডি পি পাৰ্টিখিনিও আছিলে, তেওঁলোকে ৰখালে, আমাৰ ভি ডি পি পাৰ্টিখিনি ৰখোৱা বুলি ৰখালোঁ। সেই দুৰ্বৃত্ত দলটোৱে দা কুঠাৰ লৈ আমাক মানে আক্ৰমণ কৰে আৰু মোৰ গাড়ীত প্ৰায় 1.5 লাখ টকা আছিলে সেইখিনি লুটপাট কৰে আৰু গাড়ী ভাঙে, গাড়ীখন গোটেই অনিষ্ট কৰি পেলালে। আৰু আমাক গাড়ীটা 4টা চকাতে মানে কিবা ডাৱৰ লিখীয়া জোঙা অস্ত্ৰ লৈ আহিছে, তেওঁলোকে চকাত মাৰি চকাকেইটা ব্ৰাছ কৰি দিছে আৰু গ্লাছখন সম্পূৰ্ণভাৱে ভাঙি পেলাইছে আৰু ছাইডৰ গ্লাছবিলাকো ভাঙি পেলালে আৰু কোনো কথা বতৰা নাই। তেওঁলোকে আকৌ পলাই গুচি গ'ল। ল'ৰাজনক চিনি পোৱা নাই। ল'ৰাজনে এজনে মূৰত ৰঙা কাপোৰ মাৰিছিলে আৰু এজনে মুখত মাফলা মাৰিছিলে। তেওঁ একো সোধপোছে কৰা নাই, কাগজো চোৱা নাই। মই কৈছোঁ মোক কিবা যদি মোক ভুল পাইছে আপোনালোকে থানালৈ লৈ যাওক, ছাৰৰ ওচৰলৈ লৈ যাওক। সিহঁতে একো সোধপোছ কৰা নাই। 3-4 মিনিটৰ ভিতৰত মাৰপিট কৰিছে, মাৰপিট কৰি গাড়ী ভাঙিছে আৰু গুচি গৈছে। তেওঁলোক প্ৰায় 4জন আছিলে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। নোৱাৰে অহংকাৰী সেই নেতাগৰাকী, অৰ্থাৎ বেঞ্জামিন নেতানাহুৰ কথা কোৱা হৈছে আৰু লগতে কৈছে যে আমি এক পবিত্ৰ যুদ্ধ কৰি আছো, এনেধৰণৰ মন্তব্য কৰিছে শীৰ্ষ নেতৃত্বই হামাছৰ। সেয়া যিয়েই নহওক বাৰু, যুদ্ধক্ষেত্ৰৰ পৰা সকলোখিনি খবৰ যিহেতু আমি লৈ আহিছোঁ, তাৰ মাজত এইটো এটা গুৰুত্বপূৰ্ণ খবৰ আমি ক'লোঁ যে এতিয়া 137 গৰাকী জীৱনবন্দী হামাছৰ হাতত আছে। তেওঁলোকক কিন্তু হামাছে হত্যা কৰাৰ হুংকাৰ দিছে যদিহে ইজৰাইলে পুনৰ আলোচনালৈ নাহে। কাটাৰে এই ক্ষেত্ৰত প্ৰথম অৱস্থাতে যিহেতু যুদ্ধবিৰতিৰ ক্ষেত্ৰত তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছিল, ভূমিকা গ্ৰহণ কৰিছিল আৰু তেওঁলোকৰ মধ্যস্থতাতে তেওঁ এই যুদ্ধবিৰতি হৈছিল 7 দিনীয়া। গতিকে এতিয়াও সেই চেষ্টা অব্যাহত ৰাখিছে কাটাৰে। গতিকে কাটাৰে সেই চেষ্টা অব্যাহত ৰাখিছে যাতে পুনৰ এবাৰ যুদ্ধবিৰতি হয় আৰু বাকী থকা যিসকল পণবন্দী তেওঁলোকক মুকলি কৰি দিব পাৰে বা কিছু চৰ্ত সাপেক্ষে এই কথাখিনি এটা আলোচনাৰ মাজলৈ আহক। কিন্তু কঠোৰ স্থিতিত আছে বেঞ্জামিন নেতা। ৰাছিয়াত অহা বছৰ মাৰ্চ মাহত 17 মাৰ্চত ৰাষ্ট্ৰপতি নিৰ্বাচন আছে আৰু চৰ্চা এই ধৰণে যে এই নিৰ্বাচনতো অনায়াসে ভ্লাডিমিৰ পুটিনে জয় হ'ব আৰু পুনৰ এটা কাৰ্যকাল ৰাষ্ট্ৰপতি হিচাপে থাকিব। কিন্তু এই মুহূৰ্তৰ খবৰটো হৈছে যে ৰাছিয়াৰ চেণ্ট্ৰেল ইলেকশ্যন কমিশ্যনে ঘোষণা কৰিছে সোমবাৰে যে ইউক্ৰেইনত ৰাছিয়াই পাতিব নিৰ্বাচন। ঠিকেই শুনিছে, যি ইউক্ৰেইনৰ সৈতে আজি মাহৰ পিছত মাহ ধৰি ৰাছিয়াৰ সংঘাত চলি আছে, যুদ্ধ চলি আছে, ইউক্ৰেইনৰ 4 অঞ্চলত ৰাছিয়াই নিৰ্বাচন পাতিবলৈ সাজু হৈছে। যিকেইটা অঞ্চলত এতিয়ালৈকে অৱশ্যে ৰাছিয়াৰ সম্পূৰ্ণ সামৰিক নিয়ন্ত্ৰণ নাই, সেই 4টা অঞ্চল হৈছে ডনেটস্ক, লুগানস্ক, জাপৰিজিয়া আৰু খেৰছন। এই 4টা অঞ্চলত, ইউক্ৰেইনৰ এই 4 অঞ্চলত ৰাছিয়াই নিৰ্বাচন পাতিবলৈ সাজু হৈছে, যি নিৰ্বাচন 3দিনীয়াকৈ অনুষ্ঠিত হ'ব 17 মাৰ্চত। এই সিদ্ধান্ত লোৱা হৈছে চেণ্ট্ৰেল ইলেকশ্যনছ কমিশ্যনছৰ দ্বাৰা আৰু ৰাছিয়াই তেওঁলোকৰ মত বা তেওঁলোকৰ এই সিদ্ধান্ত সম্পূৰ্ণৰূপে সদৰি কৰিছে যে তেওঁলোক সাজু ইউক্ৰেইনত নিৰ্বাচন পাতিবই। নিৰ্বাচন 3দিনীয়াকৈ অনুষ্ঠিত হ'ব 15, 16 আৰু 17 মাৰ্চত 2024 আৰু এই 3দিনীয়া দীঘলীয়া নিৰ্বাচন অনুষ্ঠিত কৰাক লৈও আচলতে বহুতে সমালোচনা কৰিছে। ইয়াত কিছু স্বচ্ছ নিকা বা ট্ৰান্সপেৰেঞ্চিৰ অভাৱ কিছু হ'ব, স্বচ্ছ নিকা কিমান হ'ব, এই ধৰণৰ প্ৰশ্নটো কিছু উত্থাপন হৈছে। তাৰ মাজতে ৰাছিয়া সাজু হৈছে, নিৰ্বাচনলৈ ৰাছিয়া সাজু হৈছে, য'ত হয়তো ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ বাবে হয়তো আনুষ্ঠানিকতা সেই নিৰ্বাচন, তেওঁ আৰু এটা কাৰ্যকাল নিশ্চিত হয়তো কৰিব। পুটিনৰ বাবে পঞ্চমটো এই কাৰ্যকালৰ ক্ষেত্ৰত হয়তো তেনেকুৱা কোনো বিৰোধী সন্মুখত থিয় নিদিবই বা পুটিনৰ বিৰোধিতা কৰা হয়তো তেনেকুৱা পৰিস্থিতি আহি নপৰিবই। যিসকল পুটিনৰ বিৰোধী আছিলে, এই বিৰোধী নেতাসকলৰ বা সেই বিৰোধী মুখকেইখনৰ বহুতেই হয়তো
কারাগারত আছে, বহুতে হয়তো বাহিরত থাকিবলগিয়া হয়েছে, রাশিয়ার বাহিরত আছে, বা হয়তো ইতিমধ্যে মৃত্যু ঘটিছে। তেনে পরিপ্রেক্ষিতত পুতিনের বাবে একেবারে মসৃণী পথ রাষ্ট্রপতি হওয়ার বাবে পঞ্চমবারের বাবে। 2024 এই নির্বাচনের বাবে পাঁচটাক দলক রাশিয়া তেওঁলোকক এগৰাকী ক্যান্ডিডেট থিয় করাবলৈ অনুমতি দিয়া হয়েছে। কোনো ধরনের সহি প্রয়োজন তাত নহয়। আসলে রাশিয়াত এই ধরনের একটা সিস্টেম আছে বা এই ধরনের একটা ব্যবস্থা আছে যে রাশিয়ার নিম্ন সদন যদি কোনো একটা দলের একটা নির্দিষ্ট প্রতিনিধি নাই বা নির্দিষ্ট সংখ্যা একটা নাই, তেনহলে তেনেকুৱা দলের ক্ষেত্র যিসমূহ ক্যান্ডিডেট থাকিব, প্রার্থী থাকিব, তেওঁলোকে সহি সংগ্রহ করব লাগে আর তেওঁলোকে লাখর প্রায় লাখর সংখ্যা তেওঁলোকে সহি সংগ্রহ করব লাগে। নতুবা যিসকলে একেবারে ইন্ডিপেন্ডেন্ট হিসাবে নির্দলীয় হিসাবে যুজত অবতীর্ণ হবলৈ বিচাৰে, তেওঁলোকর প্রায় 3 লাখমান সহি সংগ্রহ করব লাগে, যি একেবারে সহজ কথা নহয়। হয় ইয়ার পূর্বে ভ্লাদিমির পুতিনেও নির্দলীয় হিসাবে রাষ্ট্রপতি নির্বাচন অবতীর্ণ হয়েছে, কিন্তু পুতিনের ক্ষেত্রে কথাবর কিছু সুকিয়া। পুতিনে সেয়া অভিযান, সহি সংগ্রহ অভিযান, সিগনেচার ক্যাম্পেইন সুন্দরভাবে করবলে সক্ষম হয়েছিল। এক প্রকার পুতিনের সম্মুখত তেনেকুৱা কোনো বাধাই নাই। সেয়া রাশিয়ার নির্বাচনের কথা, কিন্তু রাশিয়া যেহেতু ইউক্রেইন চুবুরিয়া ইউক্রেইন যুদ্ধ চলিয়ে আছে, ইউক্রেইন যেহেতু নির্বাচন পাতিবলৈ লৈছে, ইউক্রেইনে ইতিমধ্যে ইয়ার প্রতিক্রিয়া দিছে খুব কাঢ়াকৈ খুব স্পষ্টভাবে। ইউক্রেইনে বিশ্ব সমুদায়ের পৰা এই বিষয়ত এটা গুরুত্ব বিচাৰিছে। ইউক্রেইনত রাশিয়ায় যিসমূহ অংশ দখল করেছে তাত যাতে রাশিয়া নির্বাচন নাপাতে তার বাবে, বা নির্বাচন যাতে পাতিব নোৱাৰে তার বাবে ইউক্রেইনে বিচাৰিছে যে দেশৰ বিভিন্ন দেশে ইয়াক গৰিহণা দিয়ক। লগতে ইউক্রেইনে পশ্চিমীয়া দেশসমূহকো এই আহ্বান জনাইছে যে যিসকলে এই ক্ষেত্ৰটোৰ সৈতে বা এই নির্বাচনৰ মৰিগাঁৱত বৃহস্পতিবাৰে সন্ধিয়াৰ ভাগত দুর্নীতি নিবাৰকৰ অভিযানত আটক হয় এজন কনিষ্ঠ অভিযন্তা। মৰিগাঁও জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক মৰিগাঁও চহৰৰ পৰাই আটক কৰে দুর্নীতি নিবাৰক শাখাই। ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে অভিযান চলাইছিল দুর্নীতি নিবাৰক শাখাই। সেই সময়ত কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীৰ সৈতে উপস্থিত আছিল এগৰাকী ৰহস্যময়ী মহিলা। অভিযানৰ সময়ত মহিলাগৰাকীয়ে কৌশলেৰে ধন লৈ পলায়ন কৰাৰ অভিযোগ উত্থাপন কৰিছে। কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক মৰিগাঁও ছুপাৰ মাৰ্কেটৰ সন্মুখতে আটক কৰি আৱদ্ধ ভৱনলৈ নি সোধা পোছা চলাই দুর্নীতি নিবাৰক শাখাই। ইফালে ৰহস্যজনকভাৱে অভিযোগকাৰীয়ে আত্মগোপন কৰাত বিবুধিত পৰে দুর্নীতি নিবাৰক শাখা আৰু মৰিগাঁও আৰক্ষী। নিশা অভিযোগকারী আর রহস্যময় মহিলাক বিচারি অভিযান মরিগাঁও আরক্ষীর। বৃহস্পতিবারে সন্ধিয়ার ভাগত দুর্নীতি নিবারকর অভিযানত আটক হয় এজন কনিষ্ঠ অভিযন্তা। মরিগাঁও জনস্বাস্থ্য কারিকরী বিভাগের কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক মরিগাঁও শহরের পরায় আটক করে দুর্নীতি নিবারক শাখায়। ঠিকাদারের সঙ্গে ধনের লেনদেনের সময়তে অভিযান চলাইছিল দুর্নীতি নিবারক শাখায়। কিন্তু সেই সময়ত কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীর সৈতে উপস্থিত আছিল এগৰাকী ৰহস্যময় মহিলা। অভিযানৰ সময়ত মহিলাগৰাকীয়ে কৌশলেৰে ধন লৈ পলায়নৰ অভিযোগ উত্থাপন কৰা হৈছে। কনিষ্ঠ অভিযন্তা নবজ্যোতি তামুলীক মৰিগাঁও ছুপাৰ মাৰ্কেটৰ সন্মুখতে আটক কৰি আৱদ্ধ ভৱনলৈ নি সোধা পোছা চলাইছে দুর্নীতি নিবাৰক শাখাই। গুড মৰ্ণিং এতিয়াৰ পৰা বিদায় লৈছো, খন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্রুত সংবাদ। নমস্কাৰ।